কৃষ্ণ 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 হৰি ও কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম ভগৱতে বাসুদেবায় ভগৱতে বাসুদেবায় ভগৱতে বাসুদেবায় সকল নিগম কল্পতৰু তাৰ ফল ভাগৱত মুখে আহি ভূমিত ভৈলা বিদিত ৰসত চতুৰ যিটো জনে কৃষ্ণৰ চৰণে দিয়া মন পৰম সন্তোষে পিয়ুক ৰসমৃত পৰম সন্তোষে পিয়ুক ৰসমৃত। কৃষ্ণ তৃতীয় স্কন্ধ বিদুৰ উদ্ধৱ সংবাদ পদ হুক নিগদতি ৰাজা পুনাম হাসয় আৰু যেন দেখিলন্ত বিদুৰে একদিনা গোবিন্দক
পঠাইলা পাণ্ডৱে সভা মাজে হিত বাক্য বুলিলা মাধৱে ভীষ্ম আদি কৰি যত শুনন্তা লোকৰ কৰ্ণৰ অমৃত সিতু বাক্যকে খবৰ তাকো নমানিলা দুৰ্যোধন পাপশীল দেখি বিদুৰৰ মনে বিষাদ মিলিল আৰু কিছু শুনিও কথা মহাৰাজ বিদুৰক কৰি আছা শিখব কাজ একদিনা ধৃতৰাষ্ট্ৰ হিত পুছিবাক গৃহ মাজে বিদুৰক ডাকি আনিলে বিদুৰ প্ৰৱেশ ভৈলা কৰি ৰংগমন তাংক পাই ধৃতৰাষ্ট্ৰে বুলিলা বচন কহিও কহিত মন্ত বিদুৰ বুপাই পাণ্ডৱক ৰাজ্য কিবা দিবাক জুৱাই হেন শুনি ৰাজাত বিদুৰ নিগদতি শুনি নিপেন্দ যেন কহে মোৰ গতি পৰম ধাৰ্মিক যুধিষ্ঠিৰ মহাশয় যাৰ শত্ৰু কেহু নতু কভু জাত হয় মহাভাগৱত হৰিদাস সমুদায় তাংক আৱে ৰাজ্য ভাৰ দিবাক জুৱাই তজু মহা অপৰাধ সহিয়া সন্ত বিকুদৰ উহি পুনু হুংকাৰি থাকন্ত জাত হন্তে তুমি কৰা মহাভয় পৰম বলিষ্ঠ ভীম বায়ুৰ তনয় যাবে খংগে তেহু ঘূৰ নতু কৰে দণ্ড শত পুত্ৰ সমেত নতু হোৱা লণ্ড ভণ্ড তাৱে তা সম্বাক তুমি দিয়া ৰাজভাগ ধৰা হিত বচন নপাওক দুখে লাগ
জুনু বোলা মোক তই নেদেখিবি অল্প, মোৰ শতপুত্ৰ আছে যেন ব্ৰজকল্প। ইটো মিছা গৰ্ব তুমি থৈও দূৰ কৰি, জাতো পাণ্ডৱক মোৰ বুলিলন্ত হৰি। হৰিজৈত তৈত দেৱ ঋষি অসংখ্যাত, পৃথিৱীৰ ৰাজা যত থাকয় তথাত। যিটো প্ৰভু যদু গণ অমে বিদ্যমান, দ্বাৰকাত আসানত জান্ত আন থান। এতেকে জানিবা প্ৰভু ভৈলা যাৰ ভীতি, আয়ুজ সজয় তাৰ হুৱে প্ৰতিনীতি। তাতে সে তোমাক মই বোলো নিষ্ঠ কৰি, পাণ্ডৱক ৰাজ্য ভাগ দিওঁক সাদৰি। বুলি বাহিহাক নধৰিবে দুৰ্যোধনে, তেবে তাৰ কথা কহোঁ শুনা সাৱধানে। যাক পুত্ৰ বুলি তুমি কৰা প্ৰতিপালন, এহিটো কলিৰ মূৰ্তি অধম চণ্ডাল। মাধৱৰ দোষী দুষ্ট সব দুৰাচাৰ, মহাভিমানী ধূমকেতু কুলাংগাৰ। যিহেতু বিমুখ হইল কৃষ্ণ দেৱতাৰ, এতেকে জানিবা শ্ৰী গুচিল ইয়াৰ। আৱেশ বেকুলৰ কুশল চিন্তিউক, ইটো দুৰ্যোধনক এখনে তেজিউক। হব কুলে অৰ্থে আংক এৰিবাক পাই, কহিলো শাস্ত্ৰৰ সাৰ তোমাত বুজাই। এতেকে বুলিয়া মন ভৈলে কবিদুৰ, শুনি ক্ৰোধে জ্বলি গৈলা দুৰ্যোধন কুৰ। ৰাম ঘিত পাই যেহেন জ্বলিল হোতাসন, অধৰ কম্পায়া চাই বুলিলা বচন। পুনৰে শকুনি দুঃশাসন মোৰ কথা, ইটো কপটিক কোনে আনিলে কয়থা। দেখা কেনে দাসীৰ
পুতৰ দুষ্ট চিত্ত মোৰ অন্যে জীৱে পাণ্ডৱৰ চিন্তে হিত এতেকে ইহাৰ সমুচিত কৰা কাৰ্য ধনু কাহি লয়া নগৰৰ কৰা বাজ হৈহি বুলি মনে ৰহি লেক দুৰ্যোধন কাৰ্য বুজি বিদুৰ উঠিলাতে তীক্ষ্ণ বচন সায়কে যেন মৰ্মভেদ ভৈলা তথাপি বিদুৰে তাক দুখ নমানিলা মাধৱৰ মায়াক কৰিলা বহুমান হৰি হৰি কিনো আতি পৰম জ্ঞান আসম্বাৰ কুশলক চিন্তুপতি নিত মায়ায়ে মোহিলত ভূ নজানহিত ইটো হব পৰম পাপিষ্ঠ দুৰাশয় ও বৈষ্ণৱৰ দোহে নষ্ট হৈবে নিশ্চয় মোৰ ইটো ধনুক নাহিকে কিছু ফল এহি মনে গুণিয়া বিদুৰ মহাবল ও দুৱাৰত থৈলা নিয়া দিব ধনুখান চিত্তন কৰি কিঞ্চিত একো অপমান কৃষ্ণৰ কিংকৰ ধীৰ বুদ্ধি মহান্ত তেতিক্ষণে হস্তিনাপুৰক চাৰিলন্ত কৌৰৱ বংশৰ ভাগ্য পুণ্য আছে যত বিদুৰৰ লগে জানা গলে কতাৱত বন্ধু বান্ধৱৰ এৰিলে অনুৰাগ জয় কৃষ্ণ বুলি চলি লন্ত মহাভাগ হে ৰাম দুৰ্যোধন নিপতিৰ অপৰাধ সয় সহিবাক নপাৰিবি দুৰ মহাশয় এতেকে সে পৰম পবিত্ৰ গৃহ এৰি
কৃষ্ণক চিতত ধৰি বেগে গৈলা লৰি অন্যথা নাহিকে কিছু তীৰ্থে তান কাৰ্য জাতু মাধৱৰ ভক্তি সিজে গৃহ মাজ অনন্তৰে পৃথিৱীত পৰ্যন্তি ফুৰন্ত হৰি তুষ্ট হেতু নানা ব্ৰত ধৰিলন্ত শুদ্ধ বস্ত্ৰ শুদ্ধ দ্ৰব্য কৰন্ত ভোজন কেৱল ভূমিত মাত্ৰ কৰন্ত শয়ন পিন্ধি চাবা কলি বস্ত্ৰ অবধূত কায় চিনিবে নপাৰে বন্ধু হবু লাগ পাই একেশৰে ফুৰা চাই পুণ্য বন যত খনুৰংগে পখে যাই লতাৰ মধ্যত পুণ্য নদী সৰু বৰ যতে পৰ্বত কৌতুকে ফুৰন্ত আতি হৰিৰ ক্ষেত্ৰত মাধৱৰ দৌলচয় তথাত আশ্ৰয় ওপৰত শত চিহ্ন প্ৰকাশ কৰয় দৰ্শনে কৃষ্ণক মনত আখি পৰে উপজয় ভাৱ নিৰ নেতৰ নিগৰে ও ভিতৰতে আছে গোবিন্দৰ মূৰ্তি যত বিদুৰে ফুৰন্ত চাই আনন্দে মনত হিমতে ভাৰত বৰিষ পৰ্যন্ত যত জীৱা তীৰ্থ পান্ত তথাতে স্নানন্ত কত দিনে প্ৰভাসে তীৰ্থক পাইলা যাই বন্ধুগণ নাশ ভৈল শুনিলা তথাই কৌৰৱ পাণ্ডৱ দুয়ো মহাকন্দলত পৃথিৱীৰ সমস্তে নিপতি ভৈলাহত এবে যুধিষ্ঠিৰ ৰাজাই কচত কৰি মাধৱৰ প্ৰসাদে পাইলন্ত বসুন্ধৰি এই কথা শুনি কিছু শোক কৰিলন্ত পাছে সৰস্বতীক উজান ধৰিলন্ত ও সৰস্বতী আদি কৰি যত তীৰ্থ আছে সবাতে স্নানিয়াও যায় লন্তৰংগে পাছে পৃথুৰ অগ্নিৰ তীৰ্থ তীৰ্থ যে মনুৰ
গুহ সতীৰ শ্ৰাদ্ধ দেৱৰ বায়ুৰ সুৰভিজে সুদাসৰ আৰু কাৰ্তিকৰ এহি একাদশ তীৰ্থ আতি শ্ৰেষ্ঠতৰ এসম্বাত বিধিমতে স্নান কাৰ্য কৰি আনো তীৰ্থ সেবিলন্ত মাধৱ স্মৰি। হে ৰাম ৰাতি দিনে নুগুচয় মুখত ৰাম নাম হৃদয়ত কৃষ্ণক স্মৰন্ত বিশ্ৰাম। হে কৃষ্ণ বুলি নাচন্ত উপজয় ভাৱ কতু স্তম্ভিয়া থাকন্ত। জয় কৃষ্ণ বুলি কতো নাচন্ত বিদুৰ নদী নদ দেশ বন এৰাইলা পশুৰ। মৎস্য যে শৈৰ কুৰু সৌৰাষ্ট্ৰ জাংগল এহি সব দেশ এৰাইলা কৌতূহল। পাছে গয়া যমুনা তীৰত মহাভাগ পৰম মহন্ত উদ্ধৱক পাইলা লাগ। জিলু জিলু বুলি ধৰি লন্ত গলে বান্ধি পুছিলে ক গোবিন্দৰ কথা কান্দি কান্দি। যাদৱ পাণ্ডৱ দুই কুলৰ কুশল উদ্ধৱত সমস্তে পুছিলা মহাবল। উদ্ধৱে কৃষ্ণক মনে স্মৰি প্ৰেম ভাবে পূৰ্বাপৰ কথা যত কৈলা সেহি থাৱে। তাক প্ৰতি জীৱা দেখিলা দেৱ হৰি শিশব কথা পাছে কহিলা সাদৰি। এহি মতে তহিতে ৰজনী যেবে গৈলা পূৰ্ব দিশ হন্তে আখি সূৰ্যোদয় ভৈলা। তেবে দুয়ো উঠিলন্ত কৃষ্ণ কৃষ্ণ ৰৰি কান্দি কান্দি দুয়ো দুই দিশে গৈলা লৰি। উদ্ধৱ ৰহিলা বদৰিকাশ্ৰমে যাই বিদুৰ কৃষ্ণৰ আজ্ঞা শিৰত চৰাই। জয় কৃষ্ণ বুলি চলি গৈলা পাছে গয়া মত্যৱৰ আশ্ৰমক পাইলা। শুনিওক সভাসদ হুয়ায়ে কমন তৃতীয় স্কন্ধৰ কথা পৰম শোভন। দেখিও কইটো কেনে সাধুৰ হৃদয় ভক্ত দুহি ভৈলে নিজ বংশক এৰয়। আনক এৰিবে আৰ ইটো কোন কথা বিদুৰত সাক্ষী তাৰ লয়ুক সৰ্বথা। জানি দুৰ্জনৰ সংগ এৰিও যতনে বান্ধৱ কৃষ্ণৰ পাৱে পখিও শৰণে। ইটো ঘোৰ কলিকালে ধৰ্ম ভৈলা নাশ এহি জানি কেৱলে ভক্তিত কৰা আশ।
হৰি পৰায়ণ ভৈলা সিটো নৰ স্বয়ং তাৰা সে কীতাৰ্থ হুৱে নাহিকে সংশয় সাধু সংগ লয়া কৰা শ্ৰৱণ কীৰ্তন এহি সে কেৱলে ভক্তি কৰিবে তাৰণ আমাৰ বান্ধৱ গুৰু শ্ৰীমন্ত শংকৰ কৰিলন্ত পদ তেহু 4 অধ্যায়ৰ সিটো বচন কমই মনে আদৰিলো এতেকে ঈশ্বৰ কথা সংক্ষেপে কহিলো এহি জানি মোৰ সবে দুখ পৰি হৰি হৰি কথা বুলিয়া ক শুনা কৰ্ণ ভৰি গোপাল চৰণে কহে মোৰ গতি নাম উচ্চ কৰি সৰ্বলোকে বোলা ৰাম ৰাম হৰি ৰাম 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 ঐ এহি জানি মোৰ সবে দুখ পৰি হৰি হৰি কথা বুলি আক শুনা কৰ্ণ ভৰি গোপাল চৰণে কহে মোৰ গতি নাম উচ্চ কৰি সৰ্বলোকে বোলা ৰাম ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 হৰি ৰাম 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 কৃষ্ণ